ধুবুৰীৰ সাপৰত NPSৰ বিৰুদ্ধে হৰপ সৰকাৰি বিষয়া কৰ্মচাৰী নতুন পেনশন নীতি বাতিল কৰি পুৰণি পেনশন নীতি বাহাল কৰাৰ দাবী সৰকাৰৰ ওচৰত এটাই অনুৰোধ আমাৰ যেটো নতুন ব্যৱস্থা কৰিছে পেনশনৰ নিউ পেনশন স্কিম সম্পূৰ্ণৰূপে বাতিল কৰি আমাক পুৰণা পেনশন স্কিমটো পুৰণা পেনশন সিস্টেমটো আমাক ঘূৰাই দিব লাগে জীৱনৰ গুৰুত্বপূৰ্ণ সময় সৰকাৰৰ বিভিন্ন পদত থাকি ৰাইজক সেৱা আগবঢ়োৱাৰ পিছত অৱসৰৰ সময়ত শাৰীৰিকভাৱে দুৰ্বল হোৱাৰ পিছতো জিআই থকাৰ তাৰণাত পুনৰ কাম কৰিবলৈ বাধ্য কৰিছে নতুন পেনশন নীতিয়ে এই NPS ব্যৱস্থাৰ সমাপ্তি আৰু পুৰণি পেনশন বাহালৰ স্বাৰ্থত সমগ্ৰ দেশৰ লগতে অসমতো চলি আছে আন্দোলন এই ধাৰাবাহিক আন্দোলনৰ অংশ হিচাপে সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থাৰ চাপৰ মণ্ডল সমিতিয়ে চাপৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এখন সভা অনুষ্ঠিত কৰে উক্ত সভাত উপস্থিত চৰকাৰী বিষয়া কৰ্মচাৰী শিক্ষকসকল উপস্থিত থাকি NPS ব্যৱস্থাৰ সমাপ্তি ঘটাই পুৰণি পেনশন বাহাল ৰখাৰ দাবী জনায় আজি আমি সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থাৰ চাপৰ চালকোচা অঞ্চলৰ মণ্ডল পৰ্যায়ৰ যিখন কমিটি সেই কমিটিখন গঠন কৰিলোঁ আমাৰ মূল দাবী হৈছে আমাৰ যেটো পুৰণি পেনশন ব্যৱস্থা আছিল हे पुरानी पेंशन व्यवस्था बहाल राखिब लगे और नतून पेंशन व्यवस्था जी सरकारे व्यवस्था करिसे 2005 सनर पिछर निजुक्ति हुआ सकलो आमार विषया कर्मचारी चिकित्सक अध्यापकर ये व्यवस्था तो बंध करिब लगे NPS सिस्टेम तो टोटली बंध करी आमाक पुरानी व्यवस्थाते आमाक पेंशन दियार व्यवस्था करिब लगे आमार कल्याणकामी सरकारेर उपरत आछे सम्पूर्ण आस्था বার্ধক্য হব অভিশাপ যদিহে নহয় আমাৰ পেনশনৰ নিশ্চিত ব্যৱস্থা এইটো আমাৰ পুৰণা যেটো পেনশন ব্যৱস্থা আছিল হেতু আমাক ঘূৰাই লাগে আমাৰ বৃদ্ধ অৱস্থাত আমি যে একো কৰিব পৰা যেতিয়া আমাৰ দেহত বল নাথাকিব আমাৰ শাৰীৰিক শক্তি যেতিয়া কমি যাব তেতিয়া যাতে আমি পৰজীৱী হ'ব নালাগে আমাৰ উত্তৰ পুৰুষৰ ওচৰত যাতে আমি হাত পাতিব নালাগে চৰকাৰে যাতে আমাৰ তেতিয়া ব্যৱস্থাখিনি চৰকাৰে যাতে গ্ৰহণ কৰে আমি যাতে চলি থাকিব পৰা এটা ব্যৱস্থা সৰকাৰে কৰি দিয়ে এইখিনি আমি সৰকাৰেৰ ওচৰত অনুৰোধ হিচাপে প্ৰথম পৰ্যায়ত আমি সৰকাৰক জনাব বিচাৰিছো যে আমাৰ এই অনুৰোধটো তেখেতসকলে ৰক্ষা কৰক আৰু আমাৰ নিশ্চিত পেনশনৰ এটা ব্যৱস্থা কৰক অন্যথা আমাৰ যিখিনি চাকৰিয়াল আছে বৰ্তমান তেওঁলোকে নিজৰ জীৱন নিজৰ যৌৱন ত্যাগ কৰাৰ পিছত বৃদ্ধকালত একেবাৰে খাব নোপোৱা অৱস্থা হৈছে এতিয়া চাওক যদি 29000 টকা 30000 টকা দৰমহা পোৱা এজন কৰ্মচাৰী ৰিটায়াৰ হোৱাৰ পিছত তেখেতে যদি 600 টকা পায় পেনশন হিচাপে তেখেতৰ ঘৰ এখন বা সংসাৰ এখন চলিব নেকি তেখেতৰ যদি পুত্ৰই চাকৰি কৰে তেতিয়া বেলেগ কথা কিন্তু সকলোৰে পুত্ৰই যে চাকৰি কৰিব সকলোৰে পুত্ৰই যে ব্যৱসায় কৰিব তেনেকুৱাটো নহয় কোনোবাৰ যদি উপাৰ্জনৰ পথ কেৱল এজনেই ব্যক্তি আছিল আৰু তেখেত ৰিটায়াৰ হোৱাৰ সময়ত তেখেতৰ দৰমহা আছিল 1 লাখ টকা কিন্তু ৰিটায়াৰ হোৱাৰ পিছত তেখেতে পেনশন পাইছে 5000 টকা 3000 টকা 2000 টকা আমি এনেকুৱা উদাহৰণ দাঙি ধৰিব পাৰো যি সকল ব্যক্তিয়ে নেকি 600 টকা পেনশন হিচাপে পায় তেনেকুৱা অৱস্থাত তেখেতৰ বাৰ্ধক্য অৱস্থাত যি বেমাৰ আজাৰে দেখা দিব শৰীৰত তাৰ কাৰণে ঔষধ কিনিবলৈ তেখেতৰ সেইখিনি পইচাই নুজুৰাই তেখেতে সংসাৰ এখন কেনেকৈ চলাব সেই কাৰণে আমি চাইছো 2005 চনৰ পিছত নিযুক্তি পোৱাই হওক 2005 চনৰ আগত নিযুক্তি পোৱাই হওক আমি সকলোখিনি মানুহে চৰকাৰী সকলো নিৰ্দেশনা মানি চলি আছো আৰু ভৱিষ্যতলৈ মানি চলিবলৈ প্ৰস্তুত কিন্তু দয়া কৰক আপোনালোকে অলপ দয়াৰ দৃষ্টিৰে মানৱতাৰ দৃষ্টিৰে আমাৰ ফালে চাওক আমাৰ বাৰ্ধক্য জীৱনটো যাতে আমি ঠিক কৰিব পাৰো সেই কাৰণে আমাক পুৰণা সিস্টেমতে পুৰণা নিয়ম নীতি মতে আমাক পেনশনৰ ব্যৱস্থা কৰক আমাৰ বণিক গোষ্ঠীৰ ওচৰত আমাৰ বাৰ্ধক্য জীবন আপোনালোকে অৰ্পণ নকৰিব আমাৰ পৰা যি 10% দৰমহা আপোনালোকে কাটি ৰাখিছে সেই দৰমহাৰ সম্পূৰ্ণ অধিকাৰ আমাৰ আছে সেইখিনি আমাৰ প্ৰাপ্য দৰমহা সেই দৰমহাৰ পৰা আপোনালোকে 10% কাটি ৰাখিছে আমাৰ কবলগীয়া একো নাই আপোনালোকে কাটি ৰাখি সেইখিনি কিন্তু বণিক গোষ্ঠীক গতাই দিব নোৱাৰিব কোনোবা কোম্পানীৰ হাতত আমাৰ বাৰ্ধক্য জীৱনটো আপোনালোকে গতাই দিব নোৱাৰিব সেইখিনি নকৰিবলৈ আপোনালোকক আমি কৰজৰে প্ৰাৰ্থনা কৰিছো কোনোবা বণিক গোষ্ঠীক আমাৰ টকাখিনি নি চৰকাৰে নিবেশ কৰিব আকৌ যদি সেই বণিক গোষ্ঠীৰ কোনো কোম্পানী যদি ধ্বংস হৈ যায় বা সেই কোম্পানীৰ যদি কিবা অনিচ্ছাকৃতভাৱে হওক বা ইচ্ছাকৃতভাৱে হওক বা জেনেকেই নহওক যদি লোকচানৰ মানে পথত যদি সেই কোম্পানীবোৰ যায় তেতিয়াহলে আমাৰ ভৱিষ্যতে টকাবোৰ কোনে ঘূৰাই দিব আমাৰ জমা টকাখিনিৰ ওপৰতে আমাৰ শংকা হৈছে আমি নিজৰ পইচা যিখিনি জমা দিম সেই টকাখিনিৰ ওপৰতে আমাৰ শংকা হৈছে সৰকাৰে আমাৰ কাৰণে যি 14% দিবলৈ ঘোষণা কৰিছে সেই পইচাখিনিৰ যে আমি কিমানখিনি কি পইচা পাম আমাৰ সন্দেহ হৈছে আমি নিজৰ জমা পইচাৰ মাত্ৰ 60% সৰকাৰে আমাক ঘূৰাই দিয়ে এনপিএস কৰ্মচাৰীয়ে আকৌ সেই 60%ৰ 40%খিনি আমি কি কৰিব লাগে কোনো বীমা কোম্পানীত নিবেশ কৰিব লাগে সেই কোম্পানীটো যদি চলি নাথাকে যদি সেই কোম্পানীটো লোকসানৰ ঘৰত যায় তেতিয়া হলে কোনে ব্যৱস্থা গ্ৰহণ কৰিব তেতিয়া আমাৰ পৰিবাৰ কেনেকে চলিব আমাৰ পৰিয়ালৰ সদস্যবিলাকৰ যদি ইনকাম নাথাকে আমাৰ যদি অন্যান্য ইনকাম নাথাকে তেতিয়া আমি বাৰ্ধক্য সময়ত আমি কি পান দোকান দিম নেকি সেই কাৰণে আমি সৰকাৰৰ ওচৰত এটাই অনুৰোধ আমাৰ যেটো নতুন ব্যৱস্থা কৰিছে পেনচনৰ নিউ পেনচন স্কিম সম্পূৰ্ণ ৰূপে বাতিল কৰি আমাক পুৰণা পেনচন স্কিমটো পুৰণা পেনচন সিস্টেমটো আমাক ঘূৰাই দিব লাগে এইখিনিয়ে সৰকাৰৰ ওচৰত আমাৰ কৰজৰে প্ৰাৰ্থনা সাপৰৰ পৰা জাকিউৰ ৰহমানৰ ৰিপৰ্ট অসম টুডে।